নমস্কাৰ, নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই উৎপল দাস। চাওক কি আছে আজি আমাৰ বাতৰিত। 71 দিনৰ পিছত ন্যায় নাপালে বৰহোলাৰ জয়ন্ত বৰাৰ পৰিয়ালে। জয়ন্ত বৰাৰ ঘৰত উপস্থিত ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞা। নিউজৰ এক ৰিপৰ্ট। বৰহোলাৰ জয়ন্ত বৰাৰ ঘৰত ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞাৰ নেতৃত্বত আঞ্চলিক গণ মৰ্চাৰ এটি সজাতি দল উপস্থিত হৈ বুজ লৈ পরিস্থিতির। উক্ত সজাতি দলটির আছিল মঞ্জিত মহন্ত, মীরা বরঠাকুরকে মুখ্য করে কেবাটাও দল সংগঠন আর স্থানীয় বহুসংখ্যক ব্যক্তি। চৰকাৰ হৈছে প্ৰতিশ্ৰুতি দিয়া চৰকাৰ, প্ৰতিশ্ৰুতি দিব লাগে বুলি জানে তেওঁলোকে। যেনেকৈ অসম চুক্তি আখৰে আখৰে পালন কৰিম বুলি জানে, প্ৰতিশ্ৰুতি দি অহা নাছিলে, তাৰপিছত তেওঁলোকে কাঁহ আনিলে। গতিকে এইখন চৰকাৰৰ মুখ্যমন্ত্ৰীজনৰ একচুৱেলি বিলাসী জীৱনটো কটাওঁতে গোটেই সময় গুচি যায়। গতিকে প্ৰতিশ্ৰুতি তেওঁ যেতিয়া 30 তাৰিখ বুলি কিবা ডেট দিয়ে, ৰাস্তা আমুক তাৰিখে হ'ব লাগে, হয় জানো? গতিকে এইখন চৰকাৰৰ পৰা কিবা যদি আপুনি সদিচ্ছা মানে সদুত্তৰ বিচাৰিছে, তেতিয়াহ'লে আমি মানে মূৰ্খৰ চৰকাৰত বাস কৰাৰ নিচিনা হ'ব। গতিকে আমি কৈছোঁ, অতুল বৰা ডাঙৰীয়া ইয়াত আহিছিলে, এই বিজেপি অতুল বৰা বুলিয়ে কৈছোঁ, কাৰণ এজিপিটো নাইয়ে এতিয়া। গোটেই বিজেপি অতুল বৰাই আহিছিলে, মন্ত্ৰীজন যিজন এগ্ৰিকালচাৰ মন্ত্ৰী, তেওঁ নিজকে এজিপি মন্ত্ৰী বুলি ক'ব বিচাৰে, কিন্তু বিজেপি মন্ত্ৰী একচুৱেলি। তেওঁতো নিজস্ব একো মেৰুদণ্ড নাই। তেওঁ আহি প্ৰতিশ্ৰুতি যে ইয়াত লিখিতভাৱে ভয়ত দি গৈছিলে, ৰাইজৰ ভয়ত, কাৰণ গম পায় যে ৰাইজে নখ জোকাৰিলে নৈ বয়, গতিকে কিবা জানো হ'ল। গতিকে এইখন চৰকাৰ প্ৰতিশ্ৰুতিৰ বন্যা লুকোৱা চৰকাৰ। গতিকে এইখন চৰকাৰক 21ত যদি ৰাইজে ঐক্যবদ্ধ সংগ্ৰামৰে যদি ঐক্যবদ্ধ হৈ পেলাই যদি মানে আঁতৰাব নোৱাৰে, তেতিয়াহ'লে আমি একচুৱেলি মানে এনেকুৱা এটা আৰ্থিক চুনামিত ভুগিব লাগিব যে আপুনি কেমেৰা বুমটো ধৰিবলৈও গাত আৰু শক্তি নাথাকিব। কাৰণ এওঁলোকে চব মানে আপোনাৰ কেমেৰা বুমটো ধৰিবলৈওতো আপোনাৰতো এটা শক্তি লাগিব, এনাৰ্জি, গোটেই এনাৰ্জিবিলাক। এতিয়া জিঅ' যেনেকৈ ফ্ৰীকৈ দি পেলাই আদানী আম্বানীয়ে আম্বানীয়ে এতিয়া কি কৰিলে, প্ৰথম ফ্ৰীৰ জিঅ' দিছিলে, এতিয়া জিঅ' আপোনাৰ নেট নাপায় কিন্তু পইচা পূৰা পায়। গতিকে এইখন চৰকাৰে প্ৰথম ফ্ৰী দিলে, তাৰপিছত চব চাক কৰি লৈ গুচি যাব। কেৱল জয়ন্ত মিত্ৰৰ তদন্তৰ যে ন্যায় পাব এই কথাটো নহয়, জীয়াই থাকিবলৈতো জয়ন্তৰ ন্যায়টো কেতিয়া বিচাৰি আন্দোলন কৰিব, প্ৰথম আপোনাৰ এনাৰ্জি থাকিব লাগিব। গতিকে পুষ্টিহীনতাত ভুগি মৰিব এইখন আদানীয়ে জিঅ'ত চাক কৰা দি, যেনেকৈ আগতে ৰিলায়েন্সত ইনকামিং আউটগয়িং দুইটা লৈ গুচি গ'ল, গতিকে এইখন চৰকাৰে আমাৰ গোটেইবোৰ লৈ গুচি যাব। গতিকে আমি সমবেদনা জনাইছোঁ তেওঁৰ দুৰ্ভগীয়া মাতৃক, আমি সমবেদনা জনাইছোঁ। কিন্তু মাতৃক ইয়াৰ সাংবাদিকসকলে, ইয়াৰ যুৱ নেতাসকলে যিধৰণে লগ দিছে, ই নজিৰবিহীন। গতিকে মই তেখেতক কৈছোঁ যে আপুনি নাভাবিব যে আপোনাৰ সন্তান গুচি গ'ল, গৈছে সন্তান, কিন্তু এইবোৰ সন্তান, এইবোৰে আপোনাৰ সন্তান যি আপোনাৰ লগত ৰাতিয়ে দিনে লাগি আছে। গতিকে আমি বহুত দূৰৰ পৰা হয়তো বিভিন্ন সময়ত আহিব পৰা নাই, কিন্তু আমি সমৰ্থন জনাইছোঁ এই আন্দোলনক। আৰু মই এগৰাকী সাংসদ হিচাপে ইয়াক কেনেকৈ অন্য ঠাইলৈ লৈ যাব পাৰি, মানৱ অধিকাৰ সংগঠনবোৰৰ লগত যোগাযোগ কৰাৰ চেষ্টা কৰিম, এটা জনমত গঠনৰ চেষ্টা কৰিম, আৰু যেতিয়াই যি সহায় লাগে আমাৰ সীমাবদ্ধতাৰ মাজত সেইখিনি দিম বুলি প্ৰতিশ্ৰুতি দি আজি আমি জয়ন্ত বৰালৈ শ্ৰদ্ধা। বিদ্যাধৰ কলিতাৰ ৰিপৰ্ট, নিউজ নাও 24x7, যোৰহাট। শিৱসাগৰত দ্বিতীয় দিনাও অব্যাহত আছে গীত কামৰূপ কাণ্ডৰ প্ৰতিবাদ। নিউজ নৰেক ৰিপৰ্ট। বৃহস্পতিবাৰে শিৱসাগৰত আছু, ঐক্য সেনা, বৃহত্তৰ অসমীয়া যুৱ মঞ্চ, উজনি অসম মুছলিম কল্যাণ পৰিষদকে ধৰি বিভিন্ন দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে গীত কামৰূপাক প্ৰত্যাহ্বান জনাই শিৱসাগৰ সদৰ থানাত এজাহাৰ দাখিল কৰে। শিৱসাগৰৰ সচেতন মহিলা সমাজে শিৱসাগৰ প্ৰেছ ক্লাবত এখন প্ৰতিবাদী সভা অনুষ্ঠিত কৰি শিৱসাগৰ মহিলা সম্পৰ্কে সম্যক জ্ঞান নথকা, অসমত মহিলা সুৰক্ষাৰ ক্ষেত্ৰত কাম কৰি থকা সংগঠনৰ সম্পৰ্কে কোনো জ্ঞান নথকা, সস্তীয়া জনপ্ৰিয়তা বিচাৰি সাম্প্ৰদায়িক বিষ বাষ্প বিয়পাবলৈ প্ৰয়াস কৰা গীত কামৰূপাক প্ৰত্যাহ্বান জনাই তেওঁৰ হাতত থকা তথ্যসমূহ ৰাজহুৱা কৰাৰ দাবী জনায়। লগতে গীত কামৰূপাৰ শিৱসাগৰ 2 সতীৰ্থ মহিলাক শিৱসাগৰবাসীৰ ওচৰত ৰাজহুৱাভাৱে ক্ষমা খুজিবলৈ দাবী জনায়। ইয়াৰ উপৰিও বিভিন্ন দল সংগঠন আৰু মহিলা সমাজে জিলা প্ৰশাসনক অতি শীঘ্ৰে বিতৰ্কিত মহিলাগৰাকীক গ্ৰেপ্তাৰ কৰাৰ দাবী জনায়। ইয়াৰ
অন্যথা জিলা প্রশাসনৰ বিৰুদ্ধে তীব্র প্ৰতিবাদ কাৰ্যসূচী গ্ৰহণ কৰাৰ হুংকার প্ৰদান কৰে সচেতন মহিলা সমাজে। জান্তমণি শইকে আঠধৰা আৰু তুলিকা চেতিয়া ইয়েনৰ সভাপতিত্বত অনুষ্ঠিত হোৱা প্ৰতিবাদী সভাত মণিকা শইকীয়া, মিতালী শইকীয়া, ৰাজলক্ষ্মী ভূঞাকে ধৰি ভালেসংখ্যক মহিলাই অংশগ্ৰহণ কৰি গীত কামৰূপৰ বিৰুদ্ধে শিৱসাগৰ সদৰ থানাত এজাহাৰ দাখিল কৰাৰো সিদ্ধান্ত গ্ৰহণ কৰে। অন্যহতে একেদিনা শিৱসাগৰত যৌথ সংগ্ৰামী মঞ্চই চহৰৰ দোলমুখ চাৰিআলিত শিৱসাগৰ মহিলা সমাজৰ লগতে বিতৰ্কিত মন্তব্যৰে শিৱসাগৰ দল সংগঠনক অপমানিত কৰি সাম্প্ৰদায়িক বিষ বাষ্প বিয়পাবলৈ প্ৰয়াস কৰা পাবত গজা স্বয়ম্ভূ নেত্ৰী গীত কামৰূপৰ প্ৰতিকৃতি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। যৌথ সংগ্ৰামী মঞ্চই অতি শীঘ্ৰে বিতৰ্কিত মহিলাগৰাকীক গ্ৰেপ্তাৰ কৰাৰ দাবী উত্থাপন কৰে। এই গীত কামৰূপা নামৰ বিতৰ্কিত মহিলাগৰাকীয়ে শিৱসাগৰবাসীক যি অপমান কৰিলে ভুৱা তথ্য প্ৰদান কৰি শিৱসাগৰবাসী ৰাইজক আৰু মহিলা সমাজক যি অপমান কৰিলে আমি যৌথ সংগ্ৰামী মঞ্চই 20টাতকৈ অধিক শিৱসাগৰ দল সংগঠনে যোৱাকালি আমাৰ শিৱসাগৰ সদৰ থানাত আমি এক এজাহাৰ দাখিল কৰিছিলোঁ, কিন্তু এতিয়ালৈকে তেখেতক গ্ৰেপ্তাৰ কৰাৰ ক্ষেত্ৰত শিৱসাগৰ জিলা প্ৰশাসন আৰু শিৱসাগৰ পুলিচ প্ৰশাসন ব্যৰ্থ হৈছে। আমি এয়া তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু আজি এই প্ৰতিবাদ কাৰ্যসূচীৰ যোগেদি আমি অতি শীঘ্ৰেই অসম আৰক্ষীক দাবী জনাইছোঁ, অতি শীঘ্ৰেই এই বিতৰ্কিত মহিলাগৰাকীক গ্ৰেপ্তাৰ কৰক। কাৰণ আজি 20টাতকৈ অধিক দল সংগঠনে শিৱসাগৰৰ লগতে অসমৰ বিভিন্ন সমস্যা সমাধানৰ দাবীত বিভিন্ন কাৰ্যসূচী বিভিন্ন সময়ত গ্ৰহণ কৰি আহিছে আৰু শেহতীয়াকৈ এই সংগঠনকেইটাৰ লগতে শিৱসাগৰৰ সন্মানীয় সাংবাদিক মহলক সাঙুৰি তেখেতে যি আপত্তিজনক মন্তব্য কৰিছে এই মন্তব্যৰ বিৰোধিতাত আমি যি এজাহাৰ দাখিল কৰিছোঁ। শীঘ্ৰেই যদি চৰকাৰে এই মহিলাগৰাকীক গ্ৰেপ্তাৰ নকৰে তেতিয়াহ'লে কিন্তু যৌথ সংগ্ৰামী মঞ্চ হাত সাপতি বহি নাথাকে। এই ঐতিহাসিক শিৱসাগৰ চহৰখন তথা জিলাখনক সমগ্ৰ নাৰী সমাজকেই কলুষিত কৰা এক মন্তব্য কৰিছে যে শিৱসাগৰৰ অধিকাংশ নাৰীয়েই এই পতিতা বৃত্তিত জড়িত, এনেধৰণৰ এক বিতৰ্কিত তেখেতে মন্তব্য কৰিছে আৰু তেখেত এগৰাকী নিজেই বিতৰ্কিত মহিলা, তেখেতৰ বিষয়ে সকলো ৰাইজে জানে। তেখেতে প্ৰকৃতাৰ্থত যদি মহিলা সমাজৰ উন্নতি কৰিব বিচাৰিছে, প্ৰকৃতাৰ্থত যদি মহিলা সবলীকৰণৰ কাৰণে কাম কৰিব বিচাৰিছে তেখেতে সেই কাম কৰিবলৈ যোৱা প্ৰাক মুহূৰ্তত তেখেতে সঠিক তথ্য জনাৰ প্ৰয়োজনীয়তা আছিল আৰু কেৱল শিৱসাগৰক তেখেতে শেহতীয়াভাৱে লক্ষ্য কৰি লোৱাটো আমি এক ৰহস্য গুণ পাইছোঁ। কাৰণ শেহতীয়াকৈ শিৱসাগৰত এক সাম্প্ৰদায়িক যি ৰাজনীতিক বাতাৱৰণ সৃষ্টি কৰিবলৈ একাংশ মানুহে চেষ্টা কৰি আছিল, ইয়াত শিৱসাগৰৰ সমূহ দল সংগঠন আৰু সাংবাদিক মহলে ইয়াৰ তীব্ৰ বিৰোধিতা কৰিছে, ইয়াৰ বিপক্ষে শিৱসাগৰ জনতাক সজাগ কৰি তুলিছে। আমি সেইকাৰণে ভাবিবলৈ বাধ্য হৈছোঁ এই মহিলাগৰাকীয়ে কাৰোবাৰ উচতনিত কাৰোবাৰ প্ৰৰোচনাত এই সাম্প্ৰদায়িক যি ৰাজনীতি ইয়াত কৰিবলৈ বিচাৰিছিলে কৰিব নোৱাৰাৰ বাবে শিৱসাগৰ জিলাবাসী আৰু শিৱসাগৰ দল সংগঠন তথা সাংবাদিক মহলক তেখেতে কলুষিত কৰিব বিচাৰিছে আৰু নাৰী সমাজক তেখেতসকলে তেখেতে অপমান কৰিব বিচাৰিছে। আৰু আমি গীত কামৰূপা নামৰ বিতৰ্কিত মহিলাগৰাকী নাৰী সমাজৰ নামত এগৰাকী তেখেতে কলংকিতা বুলি আমি অভিহিত কৰিছোঁ। কংকন জ্যোতি শৰ্মাৰ ৰিপৰ্ট, নিউজ নাও 24/7, যোৰহাট। কংগ্ৰেছ আৰু AIUDFৰ মহাজোঁট ঘোষণাৰ ফলত ক্ষুব্ধ হৈ পৰিছে মৰিয়নি সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী। নিউজৰ এক প্ৰতিবেদন। 2021 চনত অনুষ্ঠিত হ'বলগীয়া বিধানসভা নিৰ্বাচনৰ বাবে AIUDF আৰু কংগ্ৰেছৰ মহাজোঁট ঘোষণাৰ পিছত ক্ষুব্ধ হৈ পৰিছে মৰিয়নি সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী। উল্লেখযোগ্য যে আগন্তুক বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিলেও মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী নহয় বুলি স্পষ্ট কৰি দিয়ে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। উক্ত সন্দৰ্ভত বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে কি কয় জানোচোন আহক। আমাৰ নাম কেন্দ্ৰ চৰকাৰ নাই ৰাজ্যত, কেন্দ্ৰত আছিলে সেই সময়ত বাজপেয়ী ডাঙৰীয়া নেতৃত্বত বিজেপি চৰকাৰ, ৰাজ্যত আছিলে মহন্ত ডাঙৰীয়া নেতৃত্বত অসম গণ পৰিষদ দলৰ চৰকাৰ। আমাৰ নাম মন্ত্ৰী আছিল না, আমাৰ বিধায়ক আমাৰ সংখ্যাও বহুত কমটি আছিল, আমি সাংসদো আমাৰ সংখ্যাও কমটি আছিল। আমি বহুত কষ্ট কৰিছিলোঁ সেই সময়ত, আমি গাঁৱে ভূঞে ঘূৰি আমাৰ প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি সেই সময়ত তৰুণ গগৈ ডাঙৰীয়া নেতৃত্বত আমি বহুত কষ্ট কৰি পেলাই গাঁৱে ভূঞে ঘূৰি আমি ৰাইজৰ আস্থা মৰম আশীৰ্বাদ বুটলিব সক্ষম হৈছিলোঁ। এতিয়া ক'ৰবাত কংগ্ৰেছ দলৰ সহজ উপায়ে ADFৰ মিত্ৰতা লৈ এনেকুৱাকৈ চৰকাৰ 2021 চনত গঠন কৰাৰ কথা চিন্তা কৰিছে, সেইবোৰ ভাবি লাভ নাই।
কারণ যদি আমি কংগ্রেসের ভাল হয় তো ভাল, আর যদি বেয়া হয় ইয়ার বাবে এই দুজন এজন নেতায় এই সিদ্ধান্ত ভুলের বাবে আমি যদি এনেকা হোম। এটা কংগ্রেস দলের নেতৃবর্গক এটা মই আহ্বান জানাও, আপনাদের এইটা বিবেচনা করব লাগছিল যে আমার মিচিং সম্প্রদায়ের নেতা কমি গেছে নাকি, মিচিংয়ের উচ্চ শিক্ষিত কোনবা নেতা পাৰিলে আমি সৃষ্টি করব লাগছিল নাকি, উলিয়াই আনব লাগছিল নাকি, দেউরী সম্প্রদায় হোক, মিচিং হোক, কার্বি হোক, বা বড়ো হোক, বা রাভাই হোক, বা তিওয়াই হোক, তেনেকে আমি যদি সেই নেতাসকল আগবাই আনি তেনেকে যদি আমি টিকিট দিলো হেঁতেন সচ্চকীয়া ডাঙরিয়া আমি যাবার টিকিট নিদিয়া কারণে চুটিয়া লোকসকলে আমাক বেয়া পাই গেছিল, যার কারণে এটা চুটিয়া সমাজের আমি কোনবা এজন নেতাক আমি সৃষ্টি করব লাগে নাকি, অহবার প্রার্থিত্ব আমি দিলে হয়তো চুটিয়া সমাজের লোকসকলে কংগ্রেস দলের প্রতি একটা ভাল ভাবমূর্তি আনব। সেই চুটিয়া সমাজের কাক আমি সৃষ্টি করলো, এই মরাণ বা মত সম্প্রদায়ের এই কথাবার চিন্তা করব লাগছিল, সেই তেনে নকরি এডিএফর লগত মিত্রতা করে পেলে মানে নিজের ভরি নিজে কোঠা মারার দরে আমার একটা কাম করবলে আমি গই আছো, ইয়াকে মই তীব্র বিরোধিতা করছো আর বিরোধিতা করে যাম প্রয়োজন সাপেক্ষে। বিদ্যাধর কলিতার রিপোর্ট, নিউজ নাও 24x7 যোরহাট। আগবাইছো পরবর্তী বাতরিলৈ। কৃষক নেতা অখিল গগৈর মাতৃ কাষত রাজ্যসভার সাংসদ অজিত কুমার ভূঁইয়ার নেতৃত্বত আঞ্চলিক গণমোর্চার সজাতি দল, নিউজ নাওর এক রিপোর্ট। অসমৰ যিসমূহ দল সংগঠনে নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতা কৰিছে সেই শক্তিসমূহ একত্ৰিত হলেহে অহা নিৰ্বাচনত বিজেপিক পৰাভূত কৰিব পৰা হ'ব। অখিল গগৈৰ ঘৰত এইদৰে তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঁইয়াই। বৰ্তমান কাৰাৰুদ্ধ হৈ থকা কৃষক নেতা অখিল গগৈৰ বাসগৃহত আজি উপস্থিত হয় ৰাজ্যসভাৰ সাংসদ অজিত ভূঁইয়াৰ নেতৃত্বত নৱগঠিত আঞ্চলিক গণমৰ্চাৰ এক প্ৰতিনিধি দল। উক্ত দলটোত মৰ্চাৰ আহ্বায়ক মঞ্জিত মহন্ত, নেত্ৰী মীৰা বৰঠাকুৰৰ লগত বহুকেইজন বিষয়ববীয়ে কৃষক নেতাজনৰ মাতৃ প্ৰিয়দা গগৈৰ স্বাস্থ্যৰ বুজ লয়। প্ৰতিনিধিৰ দলটোৱে চৰকাৰখনক সমালোচনা কৰি অনতিপলমে কৃষক নেতাজনৰ মুক্তিৰ দাবী কৰাৰ লগতে নাগৰিকত্ব সংশোধনী আইনখন বাতিল নোহোৱা পৰ্যন্ত এই সংগ্ৰাম অবিৰতভাৱে ৰাইজে চলাই যাব বুলি মন্তব্য কৰে। মিলি একেলগে এখন কাৰ্যসূচীৰ ভিত্তিত এখন যুদ্ধ কৰিলেহে বিজেপিক প্ৰতিহত কৰিব। ছাৰ, বড়ো অসম ছাত্ৰ সন্থা এই যি হেৰিয়ৰ মাজত ঐক্যবদ্ধ হ'ব বুলি ভবা নাই সেইটো মই ভবাৰ ওপৰতো নিৰ্ভৰ নকৰিব। তেওঁলোকে কি ভাবিছে এই প্ৰশ্নটো তেওঁলোকক কৰিলে বেছি ভাল হ'ব। তেওঁলোকে কি ভাবিছে আমিতো চেষ্টা কৰিছোঁ তেওঁলোকৰ লগত কথা পাতিবলৈ, তেওঁলোকৰ লগত আমি লগ পাব খুজিছোঁ, কিন্তু তেওঁলোকে আমাৰ লগত কথাই পতা নাই। গতিকে আমার অনুমান করবলে টান হয়েছে। আমি অনুমান বহুত করব পারো, কিন্তু অনুমানের কথা মানে আজি কব খোঁজা নাই। এই প্রশ্নটা সাংবাদিক সকলে তেওঁলোকক সুধিলেই ভাল। মরিয়নীত গণ আক্রমণত মৃত্যু হওয়া দেবাশিষ জ্যোতি গগৈর হত্যাকারীক দৃষ্টান্তমূলক শাস্তি প্রদান আৰু আরক্ষীর অভিযোগনামা রাজহুয়া করার দাবিত ঐতিহাসিক দুদরালি অবরোধ করে আসুয়ে। রাজ্যজুড়ি জোকাৰি যোৱা মরিয়নী গাভৰু পৰ্বত চাহ বাগিচাত গণ আক্রমণত নকছাৰি মিলগাঁওৰ দেৱজিৎ জ্যোতি গগৈৰ হত্যাকাণ্ডৰ প্ৰায় 3 মাহ উকলিল। দোষীৰ দৃষ্টান্তমূলক শাস্তিৰ দাবীৰ লগতে ন্যায়িক তদন্তৰ প্ৰতিবেদন ৰাজহুৱা কৰাৰ দাবীত শুকুৰবাৰে নকছাৰি দেৱেৰাপাৰা আৰক্ষী চকী ঘেৰাও কৰি ঐতিহাসিক ধুদৰালি অৱৰোধ কৰে আছু, সদৌ অসম চুতীয়া ছাত্ৰ সন্থাকে ধৰি বহুকেইটা দল সংগঠনৰ কৰ্মীয়ে। যোৰহাট জিলা ছাত্ৰ সন্থা যোৰহাট জিলা চুতীয়া ছাত্ৰ সন্থাৰ আহ্বানত তিতাবৰ মহকুমা ছাত্ৰ সন্থা, নকছাৰি ছাত্ৰ সন্থা, বিভিন্ন দল সংগঠন আৰু ৰাইজৰ সহযোগত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়িত কৰে আছুৱে। আছুৰ প্ৰতিবাদী কাৰ্যসূচীত স্থানীয় ৰাইজৰ লগতে দেৱাশিষৰ পিতৃ মাতৃ আৰু ভগ্নীয়ে অংশগ্ৰহণ কৰি দেৱাশিষ গগৈ হত্যাকাৰী কঠোৰ শাস্তিৰ দাবী জনায়। আমি যোৰহাট জিলা ছাত্ৰ সন্থা, যোৰহাট চুতীয়া ছাত্ৰ সন্থা, তিতাবৰ মহকুমা ছাত্ৰ সন্থা, মৰিয়নীয়া নকছাৰী আঞ্চলিক ছাত্ৰ সন্থা আৰু জাতীয় শ্বহীদ পৰিয়ালৰ আমি আৰু নকছাৰীবাসী ৰাইজৰ সহযোগত আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। আজি দেৱাশিষ জ্যোতি গগৈ হত্যাৰ 88 দিন অতিক্ৰম কৰিলে। 88 দিন অতিক্ৰম কৰাৰ পাছত আজিৰ তাৰিখলৈ জিলা প্ৰশাসনে যিখন 7 দিনৰ ভিতৰত প্ৰতিবেদন দিম বুলি ক'লে সেই প্ৰতিবেদন প্ৰকাশ কৰিব নোৱাৰিলে। তাৰপিছত যোৱা 17 তাৰিখৰ কাৰ্যসূচীত আমি এটা কথা জিলা প্ৰশাসনক স্পষ্টভাৱে জনাইছিলোঁ, আপোনালোকে বাঘাৰু বাগানৰ 2জন পৰিচালকক গ্ৰেপ্তাৰ কৰি তদন্তৰ আওতালৈ অনা গোটেই বিষয়টো, ৰহস্যৰ বিষয়টো ওলাব। কিন্তু আমি এটাই কথা কৈছোঁ, অসমৰ মুখ্যমন্ত্ৰীৰ হাতত থকা গৃহ বিভাগ আজি সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। যিটোৰ মুখ্যমন্ত্ৰীয়ে কয় অসমৰ ৰাইজক নিৰাপত্তা দিয়া মোৰ দায়িত্ব, যদি অসমৰ ৰাইজৰ নিৰাপত্তাৰ দায়িত্ব হয়
এটা যোৱা 29 তারিখে গাভৰু বাগানত দেবাশিষ জ্যোতি গগৈক নির্মমভাবে মরিয়াই মরিয়াই হত্যা করার পাছত আজির তারিখলে কিন্তু প্রতিবেদনে হোক বা দোষী ব্যক্তি এই মুক্ত আকাশের তলত ঘুরি ফুরিছে। সেইকাৰণে মুখ্যমন্ত্রীকে আহ্বান জানাইছো, তুমি জাতির স্বার্থত আর স্বার্থত এখার মাত মাতিবর কারণে তোমার সাহস নাই নাকি? সেইকাৰণে পুনর্বার মুখ্যমন্ত্রীকে আহ্বান জানাইছো, সময় থাকুতে কিন্তু সিদ্ধান্ত নললে অনাগত দিনত কিন্তু তোমার রাইজে যে কলঙ্কিত এজন জাতীয় নায়ক এই কথাটো প্রতিপন্ন করব, সেই কথা স্পষ্ট। আর এই কার্যসূচীর পর মুখ্যমন্ত্রীকে আহ্বান জানাই আর যোরহাট জেলা প্রশাসনক আমি পুনর্বার আহ্বান জানাইছো, তোমালে কার ছত্রছায়াত এই শাসন ব্যবস্থা চলাই আছে? দেবাশিষ জ্যোতি হত্যার 88 দিন অতিক্রম করে গেল, তোমালে আজির তারিখ হল বাগানের পরিচালকক সুৎপোষার আওতালে আনব নয়া বিষয়টি রহস্য। গোটাই বিষয়টি মুখ্যমন্ত্রীগুলো নিজাববীয় তদন্ত করবর কারণে তো গৃহ বিভাগটা হাতত যেটা আছে, কিন্তু তোমার গৃহ বিভাগ যে ব্যর্থ হল আজির তারিখত যোরহাট জেলার প্রমাণ হল। সেইকাৰণে পুনর্বার কইছো, তুমি সময় থাকুতে সিদ্ধান্ত গ্রহণ করা, রাইজে কিন্তু ভবিষ্যতের দিনক তোমাক কলঙ্কিত এজন মুখ্যমন্ত্রী হিসাবে চিহ্নিত করব, সেই কথা স্পষ্ট। আমার স্পষ্ট কথা, যোরহাট জেলা চুটিয়া ছাত্র সন্থার ফল আমি যেতালে দেবাশিষ গগৈ হত্যাকাণ্ড প্রতিবেদন রাজহা নকব, আমি তেতালে দুই সংগঠন মিলি আমি প্রতিবাদী করে যাব, গণতান্ত্রিক প্রক্রিয়া আন্দোলন করে যাব, যেদিনালেকে গাভৰু বাগানৰ সহপৰিচালক দুইগৰাকীক গ্ৰেপ্তাৰ নকৰিব আমি সেই পৰ্যন্ত আমি গণতান্ত্ৰিক প্ৰক্ৰিয়া আন্দোলন কৰি যাম। আজি আমি আমাৰ এণ্টাৰটেইনমেণ্ট ডেস্কত আপোনালোকক দেখুৱাম জনপ্ৰিয় হিন্দী বোলছবি তাৰে জমিন পেৰ এটি সুন্দৰ গীতত নৃত্য কৰা এটি কণমানি শিশুৰ নৃত্য। তেন্তে পলংকিয়ৰ চাওঁচোন আহক এই সুন্দৰ নৃত্যটি। बारिश है या आसमान में छोड़ दिए हैं नल खुले कहीं, हम जैसे देखे ये जहां है वैसा ही, जैसी नजर अपनी खुल के सोचे आओ, पंख जरा फैलाओ, रंग नए बिखराओ, चलो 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 नए ख्वाब बुन ले। বাতৰি শেষ হোৱাৰ আগতে জানি লওঁচোন আহক আজিৰ দিনটোৰ বতৰৰ বতৰা। আজিৰ দিনটোৰ সৰ্বোচ্চ তাপমাত্ৰা আছিল 30 ডিগ্ৰী চেলচিয়াছ আৰু সৰ্বনিম্ন 26 ডিগ্ৰী চেলচিয়াছ। ইয়াৰ লগতে বতৰ আংশিকভাৱে ডাৱৰীয়া হৈ থাকি দুই এজাক পাতলীয়াৰ পৰা ঘন বৰষুণ অহাৰ সম্ভাৱনা। নিউজ নাওৰ বাতৰিত আজিলৈ ইমানেই, বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24/7। ধন্যবাদ।